মৰমৰ ছাত্ৰ-ছাত্ৰী আৰু বন্ধু-বান্ধৱীসকল সকলোকে আন্তৰিক অভিনন্দন জনাইছোঁ। মই এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ মই আজিৰ এই ভিডিঅ'টোত আস্ক কুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম। আস্ক কুৱেশ্যন মানে হ'ল প্ৰশ্ন সোধা। প্ৰশ্ন সাধাৰণতে দুই প্ৰকাৰ হয়। কিছুমান প্ৰশ্ন কৰা হয় WH ৱাৰ্ড দি পেলাই, যিবিলাকক স্পেচিফিক কুৱেশ্যন বুলি কোৱা হয়। আৰু কিছুমান কুৱেশ্যন অক্সিলাৰী ভাৰ্ব ব্যৱহাৰ কৰি কৰা হয়, যিবিলাক কুৱেশ্যনক ইনভাৰ্টেড কুৱেশ্যন বুলি কোৱা হয়। সাধাৰণতে কোনো উত্তৰ পাবলৈ WH এৰে যিবোৰ প্ৰশ্ন কৰা হয় সেইবোৰকেই আস্ক কুৱেশ্যন বুলি কোৱা হয়। কিন্তু মনত ৰাখিব লাগিব যে WH এৰে কুৱেশ্যন কৰিবলৈ হ'লে WH ৱাৰ্ডটোৰ পিছতেই টেন্স অনুসৰি অক্সিলাৰী ভাৰ্ব ব্যৱহাৰ কৰিব লাগিবই। কেৱল হুৰ ক্ষেত্ৰত অক্সিলাৰী ভাৰ্ব নোহোৱাকৈ আমি প্ৰশ্ন কৰিব পাৰি। আহচোন আমি প্ৰথমতে চাওঁ WH যুক্ত ৱাৰ্ডবোৰ কি কি। WH যুক্ত ৱাৰ্ডবোৰ হ'ল হোৱাট, হুইচ, হু, হুম, হুচ, হুৱেন, হোৱাই, হুৱেৰ, হাউ, হাউ মেনি, হাউ মাছ, হাউ লং, হাউ ফাৰ, এটচেট্ৰা। এনেদৰে আমি WHৰ লগত ৰিলেটেড আন কিছুমান ৱাৰ্ড আনিব পাৰি। মুঠতে মই আজি WH ৱাৰ্ড ব্যৱহাৰ কৰি আৰু লগতে ক্লাছ 9ৰ পৰীক্ষাত কেনেধৰণে প্ৰশ্নবিলাক সোধা থাকে সেই বিষয়ে বিস্তাৰিত আলোচনা কৰিম। তোমালোকে নিশ্চয় ভিডিঅ'টো ধৈৰ্য সহকাৰে শেষলৈকে চাবা, অলপ শিকিব পাৰিবা। এতিয়া মই আহিছোঁ কি কি ক্ষেত্ৰত কোনটো WH ৱাৰ্ড ব্যৱহাৰ কৰা হয়। প্ৰথমতে আহিছোঁ হোৱাট লৈ। হোৱাটৰ অৰ্থ হ'ল কি? কোনো ব্যক্তি বা বস্তু বা একশ্যন অৰ্থাৎ কামটো জানিবলৈ হোৱাট ব্যৱহাৰ কৰি আমি কুৱেশ্যন কৰিব পাৰি। যেনেকুৱা মাই নেম ইজ বিমান, মোৰ নাম বিমান। এইটো উত্তৰ হিচাপে ধৰাচোন দিয়া আছে। তেতিয়াহ'লে কি কুৱেশ্যন কৰিলে এই চেণ্টেন্সটো উত্তৰ হ'ব? অৰ্থাৎ মাই নেম ইজ বিমান মই উত্তৰ দিম, তেতিয়াহ'লে মোক প্ৰশ্নটো কি কৰিব লাগিব? সেই প্ৰশ্নটোৱেই হ'ল আস্ক কুৱেশ্যন। যেনেকুৱা এই চেণ্টেন্সটোৰ যদি আমি কুৱেশ্যনটো কৰোঁ তেতিয়াহ'লে হ'ব হোৱাট ইজ ইয়ৰ নেম। এইটো কি বুজাইছে? ব্যক্তি বুজাইছে। আন এটা চেণ্টেন্স চোৱা, দ্য টেবল ইজ মেড অফ উড। টেবিলটো কাঠেৰে তৈয়াৰী। আমি প্ৰশ্ন কৰিব পাৰোঁ টেবিলটো কিহেৰে তৈয়াৰী? তেতিয়াহ'লে আমি নিশ্চয় এটা বস্তুৰ নাম পাম, সেইটো হ'ল উড। এইটো প্ৰশ্ন এটা কৰিলে হ'ব হোৱাট ইজ দ্য টেবল মেড অফ। এইটো কি বুজাইছে? বস্তু বুজাইছে। কাৰণ টেবিলটো কিহেৰে তৈয়াৰী? ই কাঠেৰে তৈয়াৰী। এইটো উত্তৰ হিচাপে আহিব। তাৰপিছত আন এটা চোৱা, মাই ফাদাৰ ইজ এ টিচাৰ। মোৰ দেউতাক এজন শিক্ষক। অৰ্থাৎ মোৰ দেউতাই কি কৰে? টিচাৰৰ কাম কৰে। গতিকে আমি যদি এইটোৰ প্ৰশ্ন কৰোঁ তেতিয়াহ'লে হ'ব হোৱাট ইজ ইয়ৰ ফাদাৰ। তোমাৰ দেউতাকে কি কৰে? অৰ্থাৎ তোমাৰ দেউতাকৰ কাম কি? এনেদৰে আমি হোৱাট ব্যৱহাৰ কৰি কুৱেশ্যন কৰিব পাৰি। তাৰপিছত আহিছোঁ মই হুইচ কোন ক্ষেত্ৰত আমি ব্যৱহাৰ কৰি কুৱেশ্যন কৰিব পাৰি। হুইচ শব্দটোৰ অৰ্থ হ'ল কোনটো। কোনো বস্তু বা ব্যক্তিক বহুতৰ মাজৰ পৰা নিৰ্দিষ্টকৈ বুজাবলৈ হুইচ ব্যৱহাৰ কৰি আমি কুৱেশ্যন কৰিব পাৰি। যেনেকুৱা আই ৱান্ট দ্য ব্লু পেন। ধৰা কেইটামান কলম আছে আৰু সেই কলম কেইটাৰ পৰা মই ব্লু পেনটোহে বা ব্লু কলমটোহে বিচাৰিছোঁ। তেতিয়াহ'লে এইটো হ'ল এনচাৰ। ইয়াৰ কুৱেশ্যনটো কি হ'ব তেতিয়াহ'লে? হুইচ পেন ডু ইউ ৱান্ট। হুইচ শব্দটো সদায় বস্তুৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়, গতিকে আমি এইটো বস্তুৰ ক্ষেত্ৰতেই ব্যৱহাৰ কৰিছোঁ। হুইচ পেন ডু ইউ ৱান্ট অৰ্থাৎ তুমি কোনটো কলম বিচাৰিছা। আন এটা চেণ্টেন্স চোৱা, দেট গাৰ্ল ইজ মাই কাজিন। সৌ ছোৱালীজনী মোৰ কাজিন। এতিয়া আমি প্ৰশ্ন এটা কৰিব পাৰোঁ, হুইচ গাৰ্ল ইজ ইয়ৰ কাজিন। কোনজনী ছোৱালী তোমাৰ কাজিন? নেক্সট আন এটা চেণ্টেন্স চোৱা, দ্য ফাৰ্ষ্ট বয় এনচাৰ দ্য কুৱেশ্যন। প্ৰথম ল'ৰাজনে উত্তৰটো দিছে। এইটোৰ প্ৰশ্ন আমি কেনেদৰে কৰিম? হুইচ ব্যৱহাৰ কৰি। হুইচ বয় এনচাৰ দ্য কুৱেশ্যন। কোনটো ল'ৰাই উত্তৰ দিছে। আন এটা চেণ্টেন্স চোৱা, দিছ ইজ মাই পেন। এইটো মোৰ কলম। কোনটো মোৰ কলম? দিছ ইজ মাই পেন। এইটো মোৰ কলম। এতিয়া আমি প্ৰশ্নটো কি কৰিলে এই উত্তৰটো পাম? দিছ ইজ মাই পেন বুলি। আমাক নিশ্চয় তেতিয়াহ'লে প্ৰশ্ন কৰিব লাগিব হুইচ ইজ ইয়ৰ পেন। কোনটো তোমাৰ কলম? তেতিয়া আমি উত্তৰ দিম দিছ ইজ মাই পেন, এইটো মোৰ কলম। তাৰপিছত আহিছোঁ মই হু। হু মানে কোন, যিটো মানুহৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। কোনো কামৰ কৰ্তা জানিবলৈ অৰ্থাৎ ছাবজেক্ট জানিবলৈ হু যিটো ব্যক্তিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়, ব্যৱহাৰ কৰি আমি কুৱেশ্যন কৰিব পাৰি। যেনেকুৱা হি বিল্ড দ্য হাউচ। এইটো এটা এনচাৰ। এইটো এনচাৰ হিচাপে পাবলৈ আমি প্ৰশ্নটো কি কৰিব লাগিব? আমি নিশ্চয় প্ৰশ্নটো সুধি কৰিব লাগিব। অৰ্থাৎ আমি এনেকৈ সুধিব লাগিব যে ঘৰটো কোনে বনাইছে। আৰু এইটো যদি আমি ইংৰাজীত কওঁ তেতিয়াহ'লে আমি ক'ম হু বিল্ড দ্য হাউচ। কোনে ঘৰটো বনাইছিল? আন এটা চেণ্টেন্স চোৱা,
ৰুবুল স্ক'ৰ্ড এ চেঞ্চুৰী ইন দ্য মেচ। ৰুবুলে মেচটোত চেঞ্চুৰী কৰিছে। তেতিয়াহ'লে আমি নিশ্চয় প্ৰশ্ন কৰিম কোনে মেচটোত চেঞ্চুৰী কৰিছে। এনেকৈ প্ৰশ্ন কৰিলে আমি উত্তৰ দিম ৰুবুলে মেচটোত চেঞ্চুৰী কৰিছে, আৰু এইটো ইংৰাজীত যদি আমি প্ৰশ্নটো কৰোঁ তেতিয়াহ'লে হ'ব হু স্ক'ৰ্ড এ চেঞ্চুৰী ইন দ্য মেচ। নেক্সট এটা চেণ্টেঞ্চ হোৱা দ্য প্ৰিন্সিপাল প্ৰিচাইডেড অভাৰ দ্য মিটিং। প্ৰিন্সিপালে মিটিংটোত সভাপতিত্ব কৰিছে। এইটো এটা উত্তৰ। আমি প্ৰশ্নটো তেতিয়াহ'লে কি কৰিব লাগিব, কোনে মিটিংটোত সভাপতিত্ব কৰিছে, আৰু আমি যদি এইটো ইংৰাজীত প্ৰশ্নটো কৰোঁ তেতিয়াহ'লে হ'ব হু প্ৰিচাইডেড অভাৰ দ্য মিটিং। নিশ্চয় তোমালোকে বুজিব পাৰিছা বুলি মই আশা কৰিছোঁ। তাৰপিছত আহিছোঁ মই হুৱেৰ। হুৱেৰ মানে ক'ত। এইটো ঠাই বুজাবলৈ ব্যৱহাৰ কৰা হয়। কোনো ঠাইক জানিবলৈ হুৱেৰ ব্যৱহাৰ কৰি কুৱেশ্যন কৰা হয়। যেনেকুৱা দ্য বাছ ইজ গোয়িং টু গুৱাহাটী। বাছটো গুৱাহাটীলৈ গৈ আছে। এইটো উত্তৰ। প্ৰশ্নটো তেতিয়াহ'লে আমি কি কৰিব লাগিব, কি প্ৰশ্ন কৰিলে দ্য বাছ ইজ গোয়িং টু গুৱাহাটী বুলি আমি উত্তৰ দিম। নিশ্চয় আমাক প্ৰশ্নটো এনেকৈ কৰিব লাগিব বাছটো কলৈ গৈ আছে। তেতিয়াহ'লে ইংৰাজীত যদি আমি প্ৰশ্নটো কৰোঁ তেতিয়াহ'লে হ'ব হুৱেৰ ইজ দ্য বাছ গোয়িং টু। বাছটো কলৈ গৈ আছে। নেক্সট এটা চেণ্টেঞ্চ হোৱা উই লিভ ইন কলকাতা। আমি কলকাতাত থাকোঁ। আমি এইটো উত্তৰ দিলোঁ। তেতিয়াহ'লে আমাক প্ৰশ্নটো কি কৰিছে, তোমালোকে ক'ত থাকা। আৰু ইংৰাজীত যদি আমি এই প্ৰশ্নটো কওঁ তেতিয়াহ'লে হ'ব হোৱেৰ ডু ইউ লিভ। তোমালোকে ক'ত থাকা। তাৰপিছত আহিছোঁ মই হুৱেন। হুৱেন অৰ্থাৎ কেতিয়া। কোনো সময়ক জানিবলৈ হুৱেন ব্যৱহাৰ কৰি কুৱেশ্যন কৰা হয়। অৰুণ লেফ্ট ফৰ দিল্লী লাষ্ট উইক। অৰুণে দিল্লীলৈ যোৱা সপ্তাহত যাত্ৰা কৰিছিল। এতিয়া আমি প্ৰশ্ন এটা কৰিব পাৰোঁ বা আমি ক'ব পাৰোঁ অৰুণে কেতিয়া দিল্লীলৈ যাত্ৰা কৰিছিল। কেতিয়া শব্দটো আমি যেতিয়াই উল্লেখ কৰিম তেতিয়া আমি হুৱেন ব্যৱহাৰ কৰি কুৱেশ্যন কৰিব লাগিব। যেনেকুৱা হুৱেন ডিড অৰ্জুন লিভ ফৰ দিল্লী। অৰ্জুনে কেতিয়া দিল্লীলৈ যাত্ৰা কৰিছিল। নেক্সট এটা চেণ্টেঞ্চ হোৱা মাই ফাদাৰ গেটছ আপ এট 5 AM। মোৰ দেউতাকে ৰাতিপুৱা 5 বজাত শুই উঠে। অসমীয়াত যদি আমি এটা প্ৰশ্ন কৰোঁ তোমাৰ দেউতাকে কেতিয়া সাৰ পায় বা কেতিয়া শুই উঠে, আৰু এইটো যদি আমি ইংৰাজীত কওঁ তেতিয়াহ'লে আমি ক'ম হুৱেন ডাজ ইয়ৰ ফাদাৰ গেট আপ। তোমাৰ দেউতাকে কেতিয়া শুই উঠে। আন এটা চেণ্টেঞ্চ হোৱা আই ৰিড ইন দ্য মৰ্ণিং। মই ৰাতিপুৱা পঢ়োঁ। তেতিয়াহ'লে মোক কি প্ৰশ্নটো কৰা হৈছিল, যাৰ উত্তৰ মই এইটো দিছিলোঁ। মোক নিশ্চয় কৰা হৈছিল তুমি কেতিয়া পঢ়া। তাৰপিছত মই উত্তৰটো দিছিলোঁ মই ৰাতিপুৱা পঢ়োঁ। তেতিয়াহ'লে আমি ইংৰাজীত যদি এই প্ৰশ্নটো কওঁ হুৱেন ডু ইউ ৰিড। এনেকৈ আমি ক'ব লাগিব। তাৰপিছত আহিছোঁ মই হুমলৈ। হুম মানে কাক। কোনো ব্যক্তিবাচক কৰ্মক উত্তৰ হিচাপে পাবলৈ হুম ব্যৱহাৰ কৰি প্ৰশ্ন কৰা হয়। কোনো ব্যক্তিক বুজাব লাগিব, কোনো পাৰ্চনক বুজাব লাগিব, তেতিয়াহে আমি হুম ব্যৱহাৰ কৰি প্ৰশ্ন কৰিব পাৰিম। যেনেকুৱা মিষ্টাৰ দাস টিচেছ আছ ইংলিছ। মিষ্টাৰ দাসে আমাক ইংৰাজী শিকায়। আমি তেতিয়াহ'লে যদি কওঁ মিষ্টাৰ দাসে কাক ইংৰাজী শিকায়, আমি উত্তৰ কৰিব লাগিব আমাক শিকায়। তেতিয়াহ'লে মানুহক বুজাইছে। আৰু ইংৰাজীত যদি আমি প্ৰশ্নটো কওঁ তেতিয়াহ'লে আমি ক'ম হুম ডাজ মিষ্টাৰ দাস টিচ ইংলিছ। মিষ্টাৰ দাসে কাক ইংৰাজী শিকায়। নেক্সট আৰু এটা চেণ্টেঞ্চ হোৱা দ্য মেন বিটছ দ্য বয়। মানুহজনে ল'ৰাটোক কোবাইছে। আমি যদি কওঁ মানুহজনে কাক কোবাইছে তেতিয়াহ'লে আমি প্ৰশ্নটো এনেকৈ অসমীয়াত ক'ব পাৰোঁ, আৰু ইংৰাজীত ক'লে হ'ব হুম ডিড দ্য মেন বিট। মানুহজনে কাক কোবাইছে। আই ৱান্ট টু মিট প্ৰিন্সিপাল। মই প্ৰিন্সিপালক লগ কৰিব বিচাৰিছোঁ। নেক্সট চেণ্টেঞ্চ। তেতিয়াহ'লে মোক প্ৰশ্নটো কি বুলি সোধা হৈছিল যে তুমি কাক লগ কৰিব বিচাৰিছা। অসমীয়াত ক'লে মোক নিশ্চয় প্ৰশ্নটো এনেকেই কৰিছিল, আৰু যদি ইংৰাজীত প্ৰশ্নটো কৰা হয় তেতিয়াহ'লে হ'ব হুম ডু ইউ ৱান্ট টু মিট। তুমি কাক লগ কৰিব বিচাৰিছা। নেক্সট আহা হুজ। হুজ মানে কাৰ। কোনো সম্পৰ্ক বা মালিকীসত্ব জানিবলৈ হুজ ব্যৱহাৰ কৰি কুৱেশ্যন কৰা হয়। অৰ্থাৎ কোনটো বস্তু কাৰ অধীনত থাকে সেইটো জানিবলৈ আমি হুজ ব্যৱহাৰ কৰি প্ৰশ্ন কৰোঁ। যেনেকুৱা দিছ ইজ মাই বুক। এইটো মোৰ কিতাপ। মই এইটো উত্তৰ দিছোঁ। তেতিয়াহ'লে মোক প্ৰশ্নটো কি কৰা হৈছিল হুজ বুক ইজ দিছ। এই কিতাপটো কাৰ। তেতিয়া মই উত্তৰ দিছিলোঁ যে এই কিতাপটো মোৰ। হি লষ্ট হিজ পেন এট স্কুল। তেওঁৰ কলমটো স্কুলত হেৰাইছে। যদি আমি কওঁ যে স্কুলত কাৰ পেন হেৰাইছে তেতিয়াহ'লে আমি কি ক'ম হুজ পেন ৱাজ লষ্ট। কলমটো কাৰ কলম হেৰাইছে এট স্কুল বুলি আমি ক'ব পাৰিম। তাৰপিছত আহা হোৱাই। হোৱাই মানে কিয়। কোনো কাৰণ বা উদ্দেশ্য জানিবলৈ হোৱাই ব্যৱহাৰ কৰি কুৱেশ্যন কৰা হয়। কাৰণ অৰ্থাৎ কিবা এটা কাৰণত এটা কাম হয়। নিশ্চয় তুমি গুৱাহাটীলৈ গৈছা, কিয় গৈছা সেইটো কাৰণ যেতিয়া সোধা হ'ব, ল'ৰাজনে কান্দিছে কিয় কান্দিছে এনেকৈ যেতিয়া সোধা হ'ব তেতিয়া হোৱাই ব্যৱহাৰ কৰি প্ৰশ্ন কৰা হ'ব। যি উত্তৰটোত কাৰণ এটা নিহিত থাকিব তেনেকুৱা উত্তৰৰ প্ৰশ্ন কৰিবলৈ আমি হোৱাই ব্যৱহাৰ কৰিব লাগিব। যেনেকুৱা ধৰাচোন উই গ' টু স্কুল টু ৰিড। আমি স্কুললৈ যাওঁ পঢ়িবলৈ। আমি কি কৰিবলৈ যাওঁ
এইটো এটা কাৰণ গতিকে এনেকুৱা সেন্টেন্সবিলাকৰ কোশ্চেন আমি হোৱাই ব্যৱহাৰ কৰি কৰিব লাগিব এটো যদি আমি কোশ্চেন কৰো হোৱাই ডু ইউ গো টু স্কুল তুমি স্কুললৈ কিয় যোৱা উত্তৰটো আহিব মই স্কুলত পঢ়িবলৈ যাওঁ নেক্সট আৰু এটা সেন্টেন্স হোৱা আই ওয়েন্ট টু পাৰ্ক টু মিট মাই ফ্ৰেণ্ড মই পাৰ্ক লৈ গৈছিলো বন্ধুক লগ কৰিবলৈ তেতিয়া হলে মই পাৰ্ক লৈ কিয় গৈছিলো হেতু হ'ব প্ৰশ্নটো why did you go to the park তুমি পাৰ্ক লৈ কিয় গৈছিলা নেক্সট আৰু এটা সেন্টেন্স হোৱা he could not go to school due to illness তেওঁ বেমাৰৰ কাৰণে স্কুললৈ যাব পৰা নাই তেওঁ কিয় স্কুললৈ যাব পৰা নাই হেতু ইয়াৰ কাৰণ গতিকে এনেকুৱা সেন্টেন্স বিলাকত আমি why ব্যৱহাৰ কৰি কোশ্চেন কৰিব লাগিব why could he not go to school এইটো ইয়াৰ কোশ্চেন হ'ব তাৰ পিছত আহিছো মই how কেনেকৈ বা কেনেকুৱা অৰ্থত ব্যৱহাৰ কৰা হয় কোনো কামৰ ধৰণ জানিবলৈ বা অৱস্থা জানিবলৈ হাউ ব্যৱহাৰ কৰি আমি কোশ্চেন কৰিব পাৰি যেনেকুৱা উই গো টু স্কুল অন ফুট আমি স্কুললৈ খোজকাঢ়ি যাওঁ মই যদি এইটো উত্তৰ দিওঁ তেতিয়াহ'লে মোক নিশ্চয় প্ৰশ্নটো কৰা হৈছিল যে তুমি কেনেকৈ স্কুললৈ যোৱা তেতিয়াহ'লে ইংৰাজীত যদি আমি কওঁ হাউ ডু ইউ গো টু স্কুল এইটো কেনেকৈ যাওঁ এইটো ধৰণ বুজাইছে আন এটা সেন্টেন্স হোৱা দে ট্ৰাভেল ফ্ৰম গুৱাহাটী টু কলকাতা বাই এয়াৰ সিহঁতে গুৱাহাটীৰ পৰা কলকাতালৈ বিমানেৰে গৈছে কেনেকৈ গৈছে নিশ্চয় আমি প্ৰশ্নটো কৰিম তেতিয়াহ'লে ইংৰাজীত ক'লে হ'ব হাউ ডিড দে ট্ৰাভেল ফ্ৰম গুৱাহাটী টু কলকাতা সিহঁতে কলকাতালৈ গুৱাহাটীৰ পৰা কেনেদৰে গৈছে এতিয়া আহা অৱস্থা কেতিয়া বুজাব আই এম ফাইন মই ভালে আছোঁ তেতিয়াহ'লে মোৰ অৱস্থা কেনেকুৱা ভাল এইটো আমি হাউ ব্যৱহাৰ কৰি প্ৰশ্ন কৰিব পাৰি হাউ আৰ ইউ অৱস্থা বুজাইছে দ্য গাৰ্ল লুকছ বিউটিফুল আন এটা সেন্টেন্স তেতিয়াহ'লে ছোৱালীজনীৰ অৱস্থা কেনেকুৱা বিউটিফুল গতিকে আমি এইটো হাউ ব্যৱহাৰ কৰি কোশ্চেন কৰিব লাগিব হাউ ডাজ দ্য গাৰ্ল লুক ছোৱালীজনী দেখাত কেনেকুৱা এতিয়া আহা কিমান অৰ্থত হাউৰ সৈতে এডজেক্টিভ ব্যৱহাৰ কৰি কোশ্চেন কৰা হয় কিমান যেনেকুৱা তোমাৰ বয়স কিমান তাইৰ বয়স কিমান ইয়াত মই লিখিছোঁ অজয় was 12 years old অজয়ৰ বয়স 12 বছৰ এতিয়া প্ৰশ্নটো কি হ'ব পাৰে তেতিয়াহ'লে অজয়ৰ বয়স কিমান আমি প্ৰশ্নটো এনেকৈ কৰিব লাগিব আৰু ইংৰাজীত ক'লে হ'ব হাউ ওল্ড was অজয়ৰ বয়স কিমান আন এটা সেন্টেন্স হোৱা দ্য বিল্ডিং ইজ 20 feet হাই বিল্ডিং বা অট্টালিকাটো 20 ফিট ওখ তেতিয়াহ'লে ইয়াৰ কোশ্চেনটো কি হ'ব বিল্ডিংটো কিমান ওখ এনেকুৱা ক্ষেত্ৰত আমি হাউ ব্যৱহাৰ কৰি কোশ্চেন কৰিব লাগে যেনেকুৱা হাউ টল ইজ দ্য বিল্ডিংটো বা অট্টালিকাটো কিমান ওখ কাউন্টেবল নাউন যদি প্লুৰাল নাম্বাৰ হয় আৰু হেতুৰ উত্তৰ যদি দিয়া থাকে হাউ মেনি ব্যৱহাৰ কৰিহে আমি সেই উত্তৰৰ প্ৰশ্নটো কৰিব লাগে যেনেকুৱা সেন্টেন্স এটা চোৱা দেয়াৰ আৰ 50 ষ্টুডেণ্টছ ইন আৱাৰ ক্লাছ আমাৰ ক্লাছত 50 জন ছাত্ৰ আছে তেতিয়াহ'লে 50 ষ্টুডেণ্টছ এইটো কাউন্টেবল নাউন আৰু প্লুৰাল নাম্বাৰ এইটো আমি হাউ মেনি ব্যৱহাৰ কৰি কোশ্চেন কৰিব লাগিব তেতিয়াহ'লে আমি প্ৰশ্নটো কৰিব পাৰোঁ হাউ মেনি ষ্টুডেণ্টছ আৰ দেয়াৰ ইন ইয়ৰ ক্লাছ তোমাৰ শ্ৰেণীত কিমানজন ছাত্ৰ আছে নেক্সট সেন্টেন্স হোৱা দিছ বুক কণ্টেইনছ 10 চেপ্টাৰ্ছ এই কিতাপখনত 10টা পাঠ বা 10টা অধ্যায় আছে তেতিয়াহ'লে কেইটা অধ্যায় আছে এইটোৰ যদি আমি কোশ্চেন কৰিবলৈ যাওঁ তেতিয়াহ'লে হাউ মেনি ব্যৱহাৰ কৰিব লাগিব হাউ মেনি চেপ্টাৰ্ছ ডাজ দিছ বুক কণ্টেইন আন এটা সেন্টেন্স হোৱা দ্য মেন ৰোট 10 পয়েমছ মানুহজনে 10টা কবিতা লিখিছে এইটো আমি হাউ মেনি দি প্ৰশ্ন কৰিব লাগিব হাউ মেনি পয়েমছ ডিড দ্য মেন ৰাইট মানুহজনে কেইটা কবিতা লিখিছিল তাৰপিছত আনকাউন্টেবল সিঙ্গুলাৰ নাউনক এনসার হিসাবে পাবলৈ আমি হাউ মাছ ব্যৱহাৰ কৰি কোশ্চেন কৰিব লাগিব অৰ্থাৎ সেই বস্তুটো যদি আনকাউন্টেবল হয় অৰ্থাৎ আমি গণনা কৰিব নোৱাৰো তেতিয়াহ'লে আমি হাউ মাছ ব্যৱহাৰ কৰি কোশ্চেন কৰিব লাগিব যেনেকুৱা চোৱা দিছ পেন কষ্ট 20 rupees এই কলমটোৰ দাম 20 টকা তেতিয়াহ'লে এই 20 টকাটো আমি নোটহে গণনা কৰিব পাৰি কলমৰ মূল্য কিন্তু আমি গণনা কৰিব নোৱাৰি এইটো আমি হাউ মাছ ব্যৱহাৰ কৰি কোশ্চেন কৰিব লাগিব হাউ মাছ ডিড দিছ পেন কষ্ট এই কলমটোৰ দাম কিমান আন এটা সেন্টেন্স হোৱা দেয়াৰ ইজ সাম ৱাটাৰ ইন দ্য জাগটোত অলপ পানী আছে তেতিয়াহ'লে আমি কোশ্চেন কেনেকৈ কৰিব লাগিব হাউ মাছ ৱাটাৰ ইজ দেয়াৰ ইন দ্য জাগটোত কিমান পানী আছে তাৰপিছত আহিছোঁ মই কোনো সময়ৰ পৰিধি জানিবলৈ হাউ লং ব্যৱহাৰ কৰি কোশ্চেন কৰা হয় যেনেকুৱা ধৰা এজন মানুহৰ কাম কৰিবলৈ 3 ঘণ্টা সময় লাগিব তেতিয়াহ'লে কিমান সময় লাগিব এই সময়ৰ ক্ষেত্ৰত আমি হাউ লং ব্যৱহাৰ কৰি কোশ্চেন কৰিব লাগিব যেনেকুৱা হি উইল ষ্টে হিয়াৰ ফৰ 5 days তেওঁ ইয়াত 5 দিন থাকিব তেতিয়াহ'লে আমি কোশ্চেনটো কৰিম যে তেওঁ ইয়াত কিমান দিন থাকিব এনেকুৱা প্ৰশ্ন সময়ৰ ক্ষেত্ৰত কৰিবলৈ হ'লে আমি হাউ লং ব্যৱহাৰ কৰিব লাগিব হাউ লং উইল হি ষ্টে হিয়াৰ
তেওঁ ইয়াত কিমান দিন থাকিব আন এটা সেন্টেন্স হোৱা ইট উইল টেক এন আৱাৰ টু ফিনিশ দ্য ৱাৰ্ক এই কামটো সমাপ্ত কৰিবলৈ 1 ঘণ্টা সময় লাগিব তেতিয়াহ'লে আমি কি ক'ম এই কামটো সমাপ্ত কৰিবলৈ কিমান সময় লাগিব সময়ৰ ক্ষেত্ৰত যেহেতু কিমান বুজাইছে তেতিয়া আমি হাউ লং ব্যৱহাৰ কৰিব লাগিব হাউ লং উইল ইট টেক টু ফিনিশ দ্য ৱাৰ্ক তাৰ পিছত আহা দূৰত্ব বুজাবলৈ হাউ ফাৰ ব্যৱহাৰ কৰি কোৱেশ্চন কৰা হয় যেতিয়া দূৰত্ব বুজাব যেনেকুৱা তোমাৰ ঘৰৰ পৰা তোমাৰ বজাৰ কিমান দূৰ তোমাৰ ঘৰৰ পৰা তোমাৰ স্কুল কিমান দূৰ তুমি কিমান দূৰ খোজ কাঢ়িলা ইত্যাদি লৈ যেটো জোকা হয় মিটাৰে দি তেনেকুৱা দূৰত্ব বুজাবলৈ হাউ ফাৰ ব্যৱহাৰ কৰি কোৱেশ্চন কৰা হয় যেনেকুৱা এটা আনসাৰ চোৱা মাই হোম ইজ 5 কিলোমিটাৰছ এৱে ফ্ৰম স্কুল মোৰ ঘৰ স্কুলৰ পৰা 5 কিলোমিটাৰ আঁতৰত তেতিয়াহ'লে এইটো প্ৰশ্ন আমি কেনেকৈ কৰিম হাউ ফাৰ ইজ ইয়োৰ হোম ফ্ৰম স্কুল তোমাৰ ঘৰ তোমাৰ স্কুলৰ পৰা কিমান দূৰ আন এটা সেন্টেন্স হোৱা গুৱাহাটী ইজ 150 কিলোমিটাৰ ফ্ৰম বৰপেটা বৰপেটাৰ পৰা গুৱাহাটী 150 কিলোমিটাৰ এইটো আমি যদি প্ৰশ্ন কৰিবলৈ যাওঁ তেতিয়াহ'লে হাউ ফাৰ দি প্ৰশ্ন কৰিব লাগিব হাউ ফাৰ ইজ গুৱাহাটী ফ্ৰম বৰপেটা আজিৰ এই ভিডিঅ'ত আস্ক কোৱেশ্চনৰ বিষয়ে আলোচনা ইমানখিনিয়েই নেক্সট ভিডিঅ'ত মই আস্ক কোৱেশ্চন লৈ আকৌ তোমালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালে থাকা সুস্থ থাকা জয় আই অসম